মৃন্দাজ নিউজলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু অসমৰ অতিকৈ ভাল খবৰ অসম পুলিচৰ কাৰণে যি সেইটো আমাৰ এক লাখ চাকৰিত নিযুক্তি দিম বুলি কৈছিল আমাৰ অসম চৰকাৰে আৰু তাৰ কাৰণে বহুতো ভাল খবৰ কিয়নো অসম পুলিচত সকলোতকৈ বেছি পথ খালী আছে এছ আই তাৰপিছত ফৰেষ্ট ডিপাৰ্টমেণ্ট এ বি ইউ বি চিভিল পুলিচ এইবিলাকত সকলোতকৈ পথ খালী হ'ব আৰু আমাৰ বহুতো ভাল খবৰ কাৰণ কিয় কামাণ্ডো ফৰ্চ ল'ব বাৰ হাজাৰ আৰু তেইছ হাজাৰ চিভিল পুলিচ আৰু দুই হেজাৰ এছ আই এনেকৈ ল'ব আৰু আপোনালোকৰ কাৰণে বহুতো ভাল খবৰ বুলি ভাবোঁ কাৰণ কিয় এনেকুৱা সুযোগ আৰু বাৰে বাৰে নাহে এইবাৰেই আহিছে প্ৰথম আৰু আগলৈকে আহিব নে নাই সেইটো নাজানো আৰু এইবাৰ যিহেতু আমাৰ সোণালী সুযোগ বুলি ভাবোঁ মই তাৰপিছতে আপোনালোকৰ অনলাইন এপ্লাই জুলাই মাহতে হৈ যাব পাৰে আৰু যিসকলে প্ৰিপেৰেশ্যন কৰি আছে আৰু কৰি থাকক আপোনালোকে আৰু এৰি নিদিব ৰানিঙবোৰ এৰি এৰি নিদিব হয়তো আমাৰ অসম পুলিচৰ যি ছয় হাজাৰ ছয়শ বাষষ্ঠিটা পদ আছিল সেই সেইকেইটা পদৰ হয়তো জুলাই মাহত এডমিটবোৰ আহি আগষ্ট ইমান মানত হৈ যাব পাৰে আৰু আপোনালোকে ৰানিংটো এৰি নিদিব ৰানিংটো কৰি থাকক আৰু লগতে এক্সামৰ কাৰণে প্ৰিপাৰেচন কৰি থাকক আৰু আপোনালোকৰ মাজলৈ বহুতো সুখ হ'ব বুলি ভাবোঁ যিহেতু এক লাখ নিযুক্তি দিম বুলি কৈছিল কিন্তু এক লাখ নহয় আশী হাজাৰ পদ পদতহে নিযুক্তি হ'ব নতুন পদ সৃষ্টি সন্দৰ্ভত চাৰিদিনৰ ভিতৰ ভিতৰত বিত্তমন্ত্ৰীক নতুন পদসমূহৰ মানে এপ্লাই অনলাই অনলাইন এপ্লিকেশ্যন কৰি দিবলৈ নিৰ্দেশ দিছে আৰু যিহেতু আশী হাজাৰৰ ভিতৰত আমাৰ অসম পুলিচ অসম পুলিচতে বেছি ভৰ্তি হ'ব অসম পুলিচৰ ফৰেষ্ট ডিপাৰ্টমেণ্ট এছ আই চিভিল পুলিচ এ বি অ' বি এইবিলাকত সকলোতকৈ বেছি নিযুক্তি হ'ব আৰু আপোনালোকে বহুতো ভাল খবৰ যিহেতু অসম পুলিচৰ কাৰণে সকলোৱে লাগি আছে বেছিভাগ প্ৰায় লাগি আছে অসম পুলিচৰ কাৰণে আৰু শিক্ষা বিভাগতো ল'ব আৰু বেছিকৈ সবতকৈ বেছিকৈ ল'ব অসম পুলিচত আৰু ইয়াৰ কাৰণে ক'লোঁ এইটো বহুতো ভাল খবৰ যিহেতু আমাৰ অসম পুলিচত সকলোতকৈ বেছি পদ মুকলি হ'ব আৰু আৰু যদি আপুনি মোৰ চেনেলত প্ৰথমবাৰলৈকে আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেলাইকণটো প্ৰেছ কৰি অল কৰি দিব ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ জয় আই অসম